मैं पार्थ शिवम तो आज आम लोकेशन जी अलग दिन आगते कैसी अपना भिडिओ शूट कर फार्ष्ट कम तो आरम्भ से सो आज एट गान आमिया महंतर तहतर जियरी देवांगना कृष्णा प्रियार एट भिडिओ शूट लो लोकेशन तो अपना देखिसे जो आम प्रकृतिक परवेश मजदूर गान चेस्ा करमार मरम खुरी आमिया महंत गायसे और गीत तो आज नृत्य प्रदर्शन करखेर जियरी देवांगना कृष्णा प्रिया आम तहतर ऊर जाक गीतर विषय के सृष्टि हूँ गीतर विषय आम जानवे पारिम कि सिनेमेटिक तो लगे ना मोर तो आक आम अलग सिनेमेटिकर काम कर लो रिलीज शूटिंग टाइम शूटिंग हम लगे आम डांसर गई पे सैकल चला तो अंधकार हो जो ना सो आम शूटिंग अलमोस्ट 60% कम्प्लीट करूँ इतना कथा कि देवांगना रोड और बाकी शर्ट लो विचार ना आम इफाले दादा एजन आसे तखेते माछ मारिबले बहि आसे आम सीन तो लम बुली भाबि आसो लबले चेष्टा करिम हेखन कि जाल बुली कय दादा एखन एखन खेवाली तो खेवाली जाले जालखने तखेते माछ मारिब और सीफाले दादा जन देखी से अपना मैं लेंस देखा हाँ सही जन दादा तखे बहि माछ पाने सो जितिया तखे माछ पा मार और आम जाल मारा तो अपना देखा चेस्ा कर शेवाली माचे के सो आज शूटिंग करोते प्रथम रात एने लगे बरखुणे सब शेष कर दिले कि पीछे आको एने इमे बेस रोड इतना रखी आसो और आज सप देखी आज एने जगत गई गाड़ी घूरसूँ और सीखी समय एट बेलेग अभिज्ञता रास्ता तो नायकिया नायकिया लोकेशन आको विचार फुरी आगते लोकेशन हाण्ट करस तो अपना लोकेशन हाण्टर प्रथम भिडिओ तो देख और आज जितना शर्टवी लो तक आम किसान जगह एने ट्राई कर नतुन क्या अपना देखा पारो निकी सो बेसिकली आमी अलमोस्ट एक घंटा मान घूरिलो केटामान लोकेशन फाइनलाइज करा होल आरो बाकी गान तो लगत सिंक होइसे गुटेखिनि जगह किन्तु एर एटा कथा आसिले जे बारे बारे कोइ आसे जे गान तो बजाले हे
ফিলটো আহে নেকি, কিন্তু কথাটো হ'লতো তেনেকুৱাই না, গানটোত যেতিয়া গানটোত সোমাব হ'লে গানটোৰ ফিলটো আহিব লাগে। খুৰি কি কয় আপুনি? ফিলটোৰ কাৰণে গানটো শুনাটো বৰ দৰকাৰী। আৰু আমি গোটেইখিনি লোকেশ্যন ধুনীয়াকৈ চাইছোঁ, আপোনালোকক এটা ধুনীয়া প্ৰডাক্ট ওলাই দিব চেষ্টা কৰিম। আগতে মোৰ ব্লগখিনি আপোনালোকে যেনেকৈ চাইছিলে, এতিয়া বস্তুটো অলপ বেলেগ ধৰণৰ পাব যিহেতু এটা কভাৰ বনাই আছোঁ। এইটোকতো দেখিছেই, য'তে য'তে জপে জপে নাচি আছে। মইও বহুতখিনি ভিডিঅ' তাইৰ মোৰ পেজৰ পৰা দিলোঁ। আশা কৰিছোঁ যে আপোনালোকে এই ভিডিঅ'টো অকণমান আদৰি ল'ব, মৰম দিব। খুব ধুনীয়া এটা প্ৰজেক্ট হয়, গানটো শুনিলে খুব ভাল লাগে। আমাৰ খুৰীয়ে গাইছে গানটো, দেৱাংগনা কৃষ্ণতিয়াৰ মাকে গাইছে। গানটো আপোনালোকক এতিয়া নুশুনাওঁ, গানটো একদম আপোনালোকক ফাইনেল আউটপুটটোৱে দিম। আৰু যিদিনাখন শ্বুটিঙত আহিম, BTSটো অভিয়াছলি থাকিব মোৰ চেনেলৰ পৰা, আৰু যিমান পাৰোঁ সোনকালে দিব। দুটা বস্তু থাকে দেৱাংগনা আৰু খুৰীহঁতেও এইটো বস্তু বুজি পাইছে, লোকেশ্যন হাণ্ট বোলা এটা বস্তু থাকে আমাৰ ইণ্ডাষ্ট্ৰীত। লোকেশ্যন হাণ্ট নকৰাকৈ যেতিয়া আমি যদি কিবা শ্বুটিং এটা কৰিবলৈ আহোঁ, তেতিয়াহ'লে ইটছ এ বিগ টাইম ফেইলিয়াৰ অল দ্য টাইম। আমি বস্তুটো বুজি নাপাওঁ যে গানটোৰ সময়ত কি হ'ব, টাইমিঙৰ পজিশ্যন কেনেকুৱা হ'ব। হয়তো আমি এতিয়া দুপৰীয়া এতিয়া 1 বাজিছে, চ' 1 বজাত চোৱাৰ পিছত ছান পজিশ্যনটো বেলেগ হৈ যায় 3 বজাত। আমি যদি লোকেশ্যনটো 3 বজাতো শ্বুট কৰিব যাওঁ, ছান পজিশ্যনটো চেঞ্জ হ'ব, কিন্তু গছ বন সেইখিনিতো একে থাকিব না, গছবিলাক চেঞ্জ হৈ নাযায়, পথাৰখন ক'লৈকো গুচি নাযায়, অনলি থিং ছান পজিশ্যনটো চেঞ্জ হয়। তো ছানৰ পজিশ্যনটো চেঞ্জ হোৱাটোৱে আমাৰ একচুৱেলি ভিডিঅ'টো দেখাব লাগে আমি। চ' যিকোনো এটা মিউজিক ভিডিঅ'ত সেইখিনি বস্তু থাকেই। চ' সেই লোকেশ্যনটো আজি ধুনীয়াকৈ বিচাৰিলোঁ। এই মোক কৈছিলে যে গানটোতো 2-3 ঘণ্টা লাগিব, বাট মই কৈছোঁ নাই নহয়, যদিও এটা কভাৰ হয়, যিহেতু আমি ফাইনেল আউটপুট এটা ধুনীয়া দেখাব বিচাৰিম অডিয়েঞ্চৰ আগত, তো এইটোতো অলমষ্ট গোটেই দিনৰ হেৰি থাকে, আৰু লোকেশ্যনটো হাণ্ট কৰা বহুত দৰকাৰী আছে। তো সেইখিনি বস্তু আমি ধুনীয়াকৈ কৰিছোঁ। আৰু এতিয়া মই এটা বেলেগ বস্তু দেখাব বিচাৰিম, আৰু সেইটো হ'ল যে আমাৰ এটা আলোচনা হৈ আছিলে যে চাংখনৰ ওপৰত দেৱাংগনা উঠাই পেলাই আমি ভিডিঅ' বনাব পাৰিম নেকি, কিন্তু আহিব নে নাহে ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰি জনাবচোন যে আমি চাংখন ইউজ কৰাটো উচিত হ'ব নে নহয়। মই অকণমান জুম কৰি দেখাম চাংখন। খুৰা এজনে চাইকেল লৈ আহিছে, যাবলৈ দিওঁ তেখেতক। অ'কে, চ' এখন হ'ল চাং, চাংখনৰ কাষত ঘৰ এটাও আছে, আনফিনিছড গছজোপা। মই বেছি হিণ্ট নিদিওঁ আৰু আপোনালোকক, মোক কমেণ্ট কৰি জনাব যে এই গছজোপা তলত আৰু এই চাংখন ইউজ কৰি গানটো কৰিব পৰা যায়নে। চ' বৰ্তমান আমি যাওঁ, আৰু কেইটামান লোকেশ্যন হাণ্ট কৰিবলগীয়া আছে, জেগাখিনি চাই লওঁ। খুব ধুনীয়া এটা পৰিৱেশত আমি কৰিব বিচাৰিছোঁ, ইয়াৰ অফক'ৰ্ছ ৰাইডিঙতে কৰিছোঁ, কাৰণ এতিয়া বৰ্তমান নগাঁও ওচৰত যদি এটা ভাল লোকেশ্যন হৈ আছে, যদি আমি এইটো ছাইডে লৈ চাওঁ, পশ্চিম ছাইডে চাওঁ, তেতিয়াহ'লে আমাৰ ৰাইডিঙত খুব ধুনীয়া এটা পৰিৱেশ আছে। আৰু মই এইটো নকওঁ যে আমাৰ নগাঁও ওচৰ পাজৰ বেলেগ জেগাটো খুব এটা ভাল পৰিৱেশ হোৱা নাই, কিন্তু যিসকলে এতিয়ালৈকে ৰাইডিঙত অহা নাই, এবাৰ আহি চাবচোন পৰিৱেশটো কেনেকুৱা হৈ আছে। আৰু যদি আহিবলৈ অসুবিধা, তেতিয়াহ'লে টেনশ্যন ল'ব নালাগে, আমাৰ ভিডিঅ'টোতে চাব পাৰিব। নমস্কাৰ, মই দেৱাংগনা কৃষ্ণাত্ৰী। আজি আমি আহিছোঁ বুধবাৰী সত্ৰ, মোৰ মাৰ ঘৰ। একচুৱেলি বহুত পুৰণা এটা গান, তোমাৰেই মৰম, বা আমি তুমি নক'লেও বুলিও ক'ব পাৰোঁ। সেই গীতটো গাইছিলে মোৰ মায়ে, অমিয়া মহন্ত, তেওঁ অনাতাঁৰ তথা দূৰদৰ্শন শিল্পী। আৰু এই গীতটিৰ কথা আৰু সুৰ হৈছে চন্দন বেজবৰুৱা, আৰু মিউজিক কৰিছিলে প্ৰাঞ্জল বৰা। তো এই গানটো বহুত পুৰণা, অনুৰাগ নামেৰে এই গানটো আমি উন্মোচন কৰিছিলোঁ। সেইটো একচুৱেলি ইউটিউবত ৰিলিজ হোৱা নাই, আমি ডাইৰেক্টলি CD উলিয়াইছিলোঁ। আৰু এইবাৰ মই যিহেতু আগতে আপোনালোকে হয়তো দেখিছে লৰিয়লি মন আৰু দৰিকা গানটো বহুতকেইখন পেজত গৈছে আৰু লাখৰ ওপৰত ভিউজ আহিছে বহুতকেইখন পেজত। তো যিদৰে আপোনালোকে মোৰ সেই ভিডিঅ' দুটা আঁকোৱালি লৈছিলে, সেইকেইটা অভিয়াছলি মই মোবাইলত বনাইছিলোঁ, কোনো মানে প্ৰি প্লেন নাছিলে। কিন্তু এইবাৰ মই মাৰ গানটো প্ৰথম লৈছোঁ, প্ৰফেচনেলি কৰিছোঁ। তো মই আশা কৰোঁ যে আপোনালোকে সেই গানটো আঁকোৱালি ল'ব, আৰু অতি সোনকালে এই ভিডিঅ'টো কভাৰ ভিডিঅ' মই আপলোড কৰিম, বহুতকেইখন পেজত যাব। কিন্তু মেইনকৈ মই দিম মোৰ পেজ শব্দবিহীন আবৃত্তি, গতিকে মই আশা কৰিছোঁ যে আপোনালোকে মোৰ সেই আগৰ ডান্স দুটাৰ দৰেই এই কভাৰ ডান্সটো আঁকোৱালি ল'ব। ধন্যবাদ। Thank you.
লগতে মই একটু এড কৰিব লাগিব যে এই গুটে কভারটো ভিডিও ক্রেডিটটো হৈছে পার্থ শিবম তেওঁ শিবম মিউজিকালছৰ এডমিন আৰু তেওঁ এই গুটে কামখিনি কৰিছে লগতে এসিস্ট কৰিছে মোর কাজিন দর্শনা মহন্ত গটিকে একচুয়ালি সঁচা কথা কবলৈ গ'লে এই গোটেই কভাৰটো এটা মানে ফেমিলি প্ৰজেক্ট বুলি ক'ব পাৰি আৰু যিহেতু কভাৰ ডান্স ভিডিঅ' তো গোটেই প্ৰজেক্টটো একচুৱেলি পাৰ্থ শিৱমৰ কাৰণেও নিউ হয় কমপ্লিটলি গতিকে আমি সকলোৱে মানে মানে প্ৰথম খোজ বুলি ক'ব পাৰি প্ৰফেচনেলি চ' আমি আশা কৰিছোঁ যে আপোনালোকে আমাৰ আমাক সকলোকে মানে মৰম দিব আশীৰ্বাদ দিব লগতে পেজকেইটা শিৱম মিউজিকেলছে হওক শব্দপীঠিত আবৃত্তি হওক এই দুটা পেজ মৰম দিয়ে ফ'ল' কৰে আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিমান পাৰে আমাক আগবাঢ়ি যাবলৈ এনকাৰেজ কৰিব বুলি আমি আশা কৰোঁ ধন্যবাদ প্রতিশ্রুতি সকলো আছে হাতত লৈ ভাবিছে যে তুমি আহিবা আধৰুৱা কথা শুনিবা মিছাই সমাজৰ কলা ধোঁৱাৰ মাজত মিঠাকে চুমাতি যাচিবা চিনা জানো যোনে তোমাৰ দেখি আছে সপোন সপোন বিচাৰ।